এখন প্ৰেমৰ দলিল, এখন চিৰসেউজ হৃদয়স্পৰ্শী জনপ্ৰিয় কবিতা হেম বৰুৱাৰ দেৱৰ সৃষ্টি, মমতাৰ চিঠি এতিয়া এখন ৰোমান্টিক চলচ্চিত্ৰ ৰূপত। অহা 6 অক্টোবৰত অসমৰ সকলো ছবিগৃহত চাবলৈ নাপাহৰিব। কিন্তু কণ্ঠ জুবিন গাৰ্গ আৰু তৰালী শৰ্মা, অভিনয়ত গুঞ্জন ভৰদ্বাজ, গীতাঞ্জলি শইকীয়া, চেতনা দাস, ৰীণা বৰা, ভাৰ্গৱ কটকী, বিপ্লৱ বৰকাকতি, কবিন্দ দাস, হেমাংগ ৰায় চৌধুৰী, পল্লৱ পৱন বৰা, মল্লিকা শৰ্মা, বিশ্বজিৎ ওজা, দীপশিখা, মনোজ গৰিমা, দিগন্ত, দীপাংকৰ, গোলাপ ভিক্টৰ অৰ্জুন, মূৰ্ছনা ময়ূৰী, প্ৰিয়দৰ্শন, প্ৰেৰণা, অডিচি ইত্যাদি। চিত্ৰগ্ৰহণ আৰু কাৰিকৰী নিৰ্দেশনা প্ৰদীপ দৈমাৰী, সম্পাদনা প্ৰতিম খাউন ওৰফে ৰাজা, আৱাহ সংগীত তৰালী শৰ্মা, কণ্ঠ জুবিন গাৰ্গ, তৰালী শৰ্মা, ভাস্কৰ অপছৱেল, শৰ্মিষ্ঠা দাস, কালাৰিষ্ট ৰাজেশ যাদৱ মুম্বাই, ৰূপসজ্জা বিশ্বজিৎ কলিতা, কলা নিৰ্জুৰাজ প্ৰমোদ দাস, সাজসজ্জা বিবেক দাস, ছাউণ্ড ডিজাইন জ্যোতি চিত্তবন, দীপক দত্ত, বাবুল দাসগে, শব্দপুনু সংযোজন, কল্পনা সীমান্ত, ষ্টুডিঅ' K7, চিত্ৰনাট্য সংলাপ আৰু পৰিচালনা নিৰ্মল দাস, প্ৰযোজনা দেৱাশীষ দাস, বেনাৰ মুখা। হেম বৰুৱাৰ হৃদয়স্পৰ্শী কবিতা মমতাৰ চিঠিৰ আধাৰত মই পৰিচালনা কৰা মমতাৰ চিঠি চলচ্চিত্ৰখন অহা 6 অক্টোবৰত আমি উপমুক্তি দিম গোটেই অসমতে। অসমৰ প্ৰতিজন অসমীয়া চিত্ৰপ্ৰেমীক আমি আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ, আন্তৰিকতাৰে সেৱা জনাই কৈছোঁ, আপোনালোকে 6 অক্টোবৰত ৰং মনে আহক, মমতাৰ চিঠি চাওক। আপোনালোকৰ সহায়